নমস্কার সকলোকে স্বাগতম জানাইছো মোৰ অন্য এটি ভিডিঅলৈ। আজি মই গৈ আছো এখন পথাৰলৈ আৰু এই পথাৰখন খুব ধুনীয়া পথাৰ। ইয়াতে চাওক তিতা কেৰেলা লাগি আছে, তাৰ লগতে বিভিন্ন খেতি ইয়াতে দেখিবলৈ পাব। বহুত ডাঙৰ এই পথাৰখন আৰু আমাৰ ছোৱালীজনী ইয়াত চাওক আগে আগে গৈ আছে আৰু এই খেতিডৰা এগৰাকী প্ৰগতিশীল কৃষকক তেখেতৰ সৈতে মই কথা পাতিম বাৰু। তাৰ আগতে মই আপোনালোকক দেখুৱাই লৈছোঁ পথাৰখন, চাওকচোন। তাৰ লগতে চাওক এয়া তেখেতৰ খেতিৰ লগতে এয়া দুটা ফিচাৰী আছে আৰু ইয়াতে মাছ দিয়া হয় আৰু এই কাষতে এটা আমাৰ দেউতাৰ ফিচাৰীও তেখেতে লৈছে। তেখেতে ইয়াতে মাছৰ ব্যৱসায় কৰি আছে আৰু দূৰ দূৰণিলৈকে চাওক কিমান ধুনীয়াকৈ ইয়াৰ খেতি কৰিছে। সেইখিনিতে এয়া দেখিছে বেলেগ বেলেগ ধৰণৰ খেতি কৰিছে। তাৰপিছত মই দেখাম আপোনালোকক এটা বিশেষ খেতি আৰু সেই খেতিটো বহুত মানুহে নকৰে, কিন্তু যিসকলে কৰে সঁচাই লাভৱান হয়। আৰু ইয়াত চাওক ৰঙালাও কৰিছে, কি ধুনীয়া ইয়াৰ ৰঙালাও লাগি আছে। আৰু এতিয়া মই বিশেষ যিটো খেতি দেখাবলৈ গৈ আছোঁ সেইটো খেতি বিষয়ে আগতে মোৰ থাম্বনেইলত আপোনালোকে দেখিছেই আৰু সেই খেতিটো হৈছে হয় ষ্ট্ৰবেৰী খেতি। আৰু ইয়াত চাওক ৰঙালাও কি ধুনীয়া ৰঙালাও হৈছে, দেখিছেনে? আৰু ষ্ট্ৰবেৰী খেতি বহুত লোকে নকৰে এই খেতিটো, কিন্তু ষ্ট্ৰবেৰী খেতি কৰি যে লাখ লাখ টকা উপাৰ্জন কৰিব পাৰে বহুতে হয়তো নাজানে। আৰু এইগৰাকী কৃষকৰ পৰাই আমি জানিছোঁ তেখেতে এই ষ্ট্ৰবেৰী খেতিটো বিনা খৰচত কৰিছে। আৰু ইয়াতে চাওক কি ধুনীয়াকৈ মালচিং দি কৰিছে, চাওকচোন। ইয়াত পলিথিন দিয়া হয়, মালচিং পদ্ধতি বুলি কয় আৰু সেইটো এই পদ্ধতিটো কৰিলে এই ষ্ট্ৰবেৰী খেতিখিনি ভাল হয়। খুব কম ঠাইতে এইখিনি খেতি কৰিছে কিন্তু তেখেতৰ বহুত লাভ হৈছে বুলি কৈছে আৰু আগতেও তেখেতে কৰিছে। আৰু এক কেজিত তেখেতে 400 টকাকৈ বিক্ৰী কৰে আৰু চাওক ইয়াতে 600 জোপা পুলি আছে আৰু সেয়া তেখেতে একদম ফ্ৰী পাইছে, চৰকাৰৰ ফালৰ পৰা একদম ফ্ৰী পাইছে, সকলোখিনি ফ্ৰী পাইছে, মালচিংটো ফ্ৰী পাইছে তাৰ লগতে আৰু এই পুলিখিনিও ফ্ৰী পাইছে। চাওকচোন কিমান সুবিধা কৰি দিছে চৰকাৰে কৃষকসকলক, কিন্তু কিছুমান কৃষকে এই সুবিধাটো ল'ব নোৱাৰে আৰু ল'ব নিবিচাৰে আৰু ঘৰতে বহি থাকে। গতিকে সেই ইমান কম খৰচতে এইখিনি কৰি লাখ টকা উপাৰ্জন কৰিব পাৰি, হয়নে বাৰু? ভাবিলেই কিবা আচৰিত লাগে, নহয়নে? আৰু কেজিত তেখেতে 400 টকাকৈ বিক্ৰী কৰে, চাওকচোন কিমান লাভদায়ক এই খেতিটো। আৰু বহুতে নকৰে, কিন্তু যিসকল কৃষকে নকৰে তেওঁলোকক ক'ব বিচাৰিছোঁ আপোনালোকে এই খেতিটো কৰক, যথেষ্ট লাভৱান হ'ব আৰু কম খৰচতে। আৰু চৰকাৰে আজিকালি কৃষকসকলক বহুতো সুবিধা দিছে আৰু ইয়াতে যিখিনি প্ৰচেছ কৰিব লাগে আৰু সেইখিনি তেখেতে ক'ব আপোনালোকক। কৃষকজনৰ লগত মই কথা পাতিম বাৰু, কৈ দিম। আৰু চাওক কি ধুনীয়াকৈ লাগিছে, দেখিয়ে ভাল লাগিছে, নহয়নে বাৰু? আমি আগতে এয়া বাহিৰৰ পৰা আনে, আমাৰ অসমত প্ৰায় নহয়েই, কিন্তু এতিয়া কৃষকসকল সজাগ হৈছে, তেওঁলোকে বাহিৰৰ খেতিসমূহো আমাৰ অসমলৈ লৈ আহিছে। যেনেকৈ ধৰক ড্ৰেগন ফলটো হওক, ষ্ট্ৰবেৰী খেতি হওক, বিভিন্ন খেতি আমাৰ অসমলৈ লৈ আহিছে, অসমৰ মানুহো কৰিছে। আহকচোন আমি তেখেতৰ সৈতে কথা পাতোঁ, তেখেতে কেনেদৰে কৰিছিলে আৰু কেনেদৰে চৰকাৰৰ পৰা তেখেতে সুবিধা পাইছে সেইখিনি আমি জানো। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, স্কিপ নকৰাকৈ, বহু কথা জানিব পাৰিব আৰু নজনা কথা জানিব পাৰিব আৰু নিশ্চয় আপোনালোকৰ সুবিধা হ'ব, কৃষকসকলৰ নিশ্চয় সুবিধা হ'ব। সেইকাৰণে মই এই ভিডিঅ'টো আপোনালোকৰ মাজলৈ লৈ আহিছোঁ, আশা কৰিছোঁ আপোনালোকে নিশ্চয় চাব। হৈছে প্ৰভাত শইকীয়া আৰু তেখেতে ষ্ট্ৰবেৰী খেতি কৰিছে আৰু বিভিন্ন খেতি কৰিছে। আৰু প্ৰথমে আমি তেখেতৰ পৰা জানিম এই ষ্ট্ৰবেৰী খেতিখিনি কেনেদৰে কৰিছে। বহু বছৰৰ পৰা তেখেতে কৰি আছে, চৰকাৰৰ ফালৰ পৰা বহুত সুবিধা পাইছে। কওকচোন আপুনি এই ষ্ট্ৰবেৰী খেতিখিনি কৰোঁতে মাটিখিনি কেনেদৰে প্ৰস্তুত কৰে আৰু কি কি কৰিব লাগে? অঁ, ষ্ট্ৰবেৰী খেতি কৰিবলৈ যাওঁতে আমি মাটি সুন্দৰ ধৰণে মিহিকৈ হাল মাৰি তৈয়াৰ কৰি ল'ব লাগে আৰু তৈয়াৰ কৰাৰ পিছত তাতে আমি পচন সাৰ, যেনে ধৰি লওক গোবৰ, কেঁচু সাৰ, এনেকুৱা জাতীয় প্ৰয়োগ কৰিব লাগে আৰু কৰি পেলাই মাটিখিনি তৈয়াৰ কৰি কেইদিনমান শুকুৱাই ৰাখিব লাগে। আৰু যেতিয়া আমি পুলিখিনি পাওঁ নৱেম্বৰ ডিচেম্বৰ মাহৰ ভিতৰত, আমাৰ নৱেম্বৰ লাষ্টত ডিচেম্বৰ ফাৰ্ষ্টৰ ভিতৰত আমি পুলি যোগাৰ হৈ যায় ডিপাৰ্টমেণ্টৰ ফালৰ পৰাও দিয়ে আৰু কিছু কিছুৱে কিনি পেলাইও তেনেধৰণে কৰে। আৰু এটা পুলি আমি যদি কিনিবলৈ যাওঁ তেতিয়াহ'লে 25 টকামানকৈ পৰে। এইখিনি আমি যিখিনি পুলি পথাৰত লগাইছোঁ এইখিনি আমাৰ ডিপাৰ্টমেণ্টে দিছে। তাৰ কাৰণে আপুনি কি কৰিব লাগে বাৰু, বহু কৃষকে নাজানে? কি কৰিব লাগে মানে কি, আমি হেৰিয়ৰ লগত, কৃষি বিভাগৰ লগত জড়িত হ'ব লাগে, মানে
আমার যেটা হর্টিকালচার ডিপার্টমেন্ট, হর্টিকালচার ডিপার্টমেন্টের লগত যোগাযোগ করে তাতে এখন রেজিস্ট্রেশন এটা আছে, তাতে এখন সার্টিফিকেট দিয়ে তেনে ধরনের হর্টিকালচার রেজিস্ট্রেশনটা থাকলে ভাল। তেতিয়া আমার মানে কি হর্টিকালচার জাতীয় যেখিনি কৃষি আছে সেইখিনি করব কারণে তেখেত সকলে বিভিন্ন সহায় মানে বিভিন্ন সামগ্রী আহে সকলোখিনি আমাক সহায় করে দিয়াত সহযোগ হয়। গতি হর্টিকালচার লগত যোগাযোগ করে রাখলে ভাল। এটা তারপর কোক আপনি কেনেদরে করে কেনেদরে করো? তাকে মানে কি তৈয়ার করলো, করার পিছত আমি যে মালচিং পেপার সেই পেপারটো পাই পেলে অল্প মানে মাটি ওখ করব লাগে যাতে, আর মালচিং পেপারটো দিয়া যায় হিট তাপ নিয়ন্ত্রণ করিবর কারণে, আর বিভিন্ন ধরনের আমার পোক পরুয়া গছ বন লতা এনেকা হয় সেইবোৰৰ কারণেও নিয়ন্ত্রণ হয়। আর মাজত যিখিনি ড্রেনত খালি থাকা জায়গা তাত যিখিনি বন আহে আমি মাঝে মাঝে সাফা করে থাকিব লাগে। আর ঠিক তেনেধরণে আমি ইয়াত বেশি ফার্টিলাইজার হোক বা কিবা রাসায়নিক কিবা আমি কিবা মেডিসিন এইবিল ইউজ করব নোৱাৰো কারণ সৰু সৰু ল'ৰা ছোৱালী খায়তো, তো গতিকে আমি তেনেধরণে আমি করে আহিছো। তো বিক্রিও হয় বজাৰত তেনেকে, আমি মই এতিয়া ইয়াৰ পৰা বেছি উলিওৱা নাই, 6 কেজি মাত্র বিক্রি করছো, 400 মই বিক্রি করি আছো, লাভ হয় ন? আর এমনি আপনি লগোৱাৰ পিছত কিবা যতন লব লাগে না? লগোৱাৰ পিছত খালি আমি পানি দি থাকিব লাগে, সাবলা ড্রেনত পানি দিব লাগে না? ড্রেনত পানি দিব লাগে, আর যেতিয়া ড্রেনত নুঠে কিছুমান জায়গা হেবিলাকত হাতেৰে তেনেকে দি দিলে হল, মগ দি পেলাই দি পেলাই তারপিছতে এজোপা এজোপা গছত যদি মোৰ ইয়াতে 600 পুলি আছে যদি এক কেজিকেও দিয়ে তেতিয়াহলে যথেষ্টখিনি আমি লাভান্বিত হম। তো তেনেকুৱা মানে বৰ লাভান্বিত হয়, লাভজনক। আর আপনি অকমান জায়গাতে কৰিছে, কিমানখিনি কৰিছে? ইয়াতে 600 পুলি মানে পাইছিলো মই, হেৰি 1200 পুলি মানে আহোঁতে অলপ ডেমেজ হৈ গৈছিলে, তো গতি এতিয়া যিখিনি আছে 600 পুলি মুঠতে ফল আহিছে। আর আর পোক পরুয়ার কারণে একো করব না? পোক পরুয়া সাব লাগে, যদি পোক পরুয়া হয় যেনেকে আমি আয়ুর্বেদিক কিছুমান তেনেকুৱা হেৰি আছে সেইখিনি আমি ব্যৱহাৰ কৰোঁ, মানে ৰাসায়নিক একো প্ৰয়োগ কৰিব নালাগে, ৰাসায়নিক তেনেকে এতিয়া ফল অহা পিছত ৰাসায়নিক কৰিলে অসুবিধা আছে। হয় হয়, আৰু কাৰণ সৰু ল'ৰা ছোৱালীয়ে খায়, আপোনালোকে নিজেও খায়? নিজেও খাওঁ, ল'ৰাইটো মানে খুব ভাল পায়। হয় হয়, আৰু খালেও ভাল নহয় নাজানো, আৰু এতিয়া বহুতে নকৰে এইটো খেতি, গতিকে এতিয়া কৰিবলৈ লৈছে আৰু মানুহবিলাক আগ্ৰহী হৈছে খাবলৈ, হয়নে? আৰু এই যে আপুনি মালচিংটো দিছে এইখিনি কিমান দিনলৈকে থাকিব, আপুনি আকৌ অহা বছৰো কৰিব পাৰিবনে? অঁ, যদি পেপাৰটো কোৱালিটিৰ ওপৰত কথা আছে, অৱশ্যে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা যিটো দিয়ে সেইটো আমি দুবাৰ ইউজ কৰিব পাৰোঁ, আৰু দোকানৰ পৰা যিটো আনো সেইটো বহুত পাতল হয়, সেইটো এবাৰ ইউজ কৰিব পাৰি, এবাৰতে খতম হৈ যায়। এইখিনি আপোনাৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰাই দিছেনে নে আপুনি নিজে কৰিছে? নাই, এইখিনি ডিপাৰ্টমেণ্টৰ পৰা পোৱা, আমি হৰ্টিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা পোৱা। ঠিক আছে, চৰকাৰে খুব সুবিধা দিছে নহয় আমাৰ কৃষকসকলক? কৰোঁ বুলি ক'লে বিভিন্ন সুবিধা আছে, সেয়ে সঠিক জেগাত সঠিক সময়ত যোগাযোগ কৰিব লাগিব, তেতিয়া সকলোখিনি সঠিকভাৱে পাব। আমাৰ কৃষকসকলক আপুনি কওকচোন, যিসকল কৃষকে এনেই বহি থাকে মানে ধৰক খেতি কৰিবলৈ নিবিচাৰে, তেওঁলোকক আপুনি কি ক'ব বিচাৰিব? কৃষক বুলি ক'বলৈ যাওঁতে যিসকল কৃষকে বা নতুনকৈ যিসকলে কৰিব, তেখেতসকলে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত গৈ ডি অ' ছাৰৰ পৰা আদি কৰি বিভিন্ন ডিপাৰ্টমেণ্ট আছে, তেখেতসকলৰ লগত চা চিনাকি হ'ব লাগিব, হৈ পেলাই তেখেতসকলে তেওঁ কিহত আগ্ৰহী, সেই আগ্ৰহৰ তেওঁ যিটো খেতি কৰিম বুলি ভাবে তাৰ লগত যোগাযোগ, তেনেকুৱা ধৰণৰ বিভিন্ন হেৰি আছে, সেইখিনি কৰি পেলাই তেওঁ আগবাঢ়িব পাৰে। আৰু কৃষি কৰিবলৈ আমাৰ তেনেকুৱা ধৰণৰ আজিকালি বিভিন্ন পৰ্টেল আছে আৰু বিভিন্ন ইউটিউবত বহুতখিনি তেনেকৈ পাই থাকে, সেইখিনি চাই মেলি পেলাইও কৰিব পাৰে, তো কোনো অসুবিধা নপৰে। কিন্তু ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ হোৱাটো ভাল, কিয় যিখিনি সাহায্য আছে সেই সুবিধাখিনি ল'ব পাৰি। আৰু মানে খেতি কৰিবলৈতো কষ্ট আছে ন? কষ্টটো আছে, নিজে কৰিবলৈ কষ্ট আছে, কৰিব লাগিবই, কাৰণ আমি কিবা এটা কাম কৰিবলৈ হ'লে কষ্ট অকণমান কৰিবই লাগিব, কষ্ট কৰিলেও তাৰ বিনিময়ত ফলটো পায়, হয়নে? হয়নে, যথেষ্ট ভাল ফল পোৱা যায় যদি ভালদৰে কষ্ট কৰে, হয়নে বাৰু? হয় হয়, কাৰণ এতিয়া বিশেষ মই একো নকওঁ, বেলেগ নকওঁ, ষ্ট্ৰবেৰী মই ষ্ট্ৰবেৰী যদি মই ইয়াৰ পৰা 600 জোপা গছৰ পৰা যদি মই 1 কেজিকেও উলিয়াব পাৰোঁ, তেতিয়াহ'লে 1 কেজিৰ দাম 400 টকা হ'লে 600 কেজিত কিমান হ'ব, সেই অংকটো কৰি চালে গম পাব যে তেতিয়াহ'লে সেই জেগাখিনিত মই যেতিয়া মই কৰ্মটো কৰিবলৈ হাতত ললোঁ, গছে ফল দিছে, মই যদি অৱহেলা কৰোঁ, অৱহেলা কৰিলেতো মই সেই পইচাখিনি বুটলিব নোৱাৰিম, পইচা গছে দিবলৈ বিচাৰি আছে, মই যদি ল'বলৈ নিবিচাৰোঁ, মই তাক যদি প্ৰতিপালন নকৰাকৈ মই পইচা ল'ব বিচাৰোঁ, তেতিয়াহ'লেতো নহয়, যতনটো কৰিবই লাগিব ন?
ঠিক আছে, আপুনি এগৰাকী প্ৰগতিশীল কৃষক, খুব ধুনীয়া খেতি কৰি আছে আৰু যথেষ্টখিনি আপুনি খেতিৰ জৰিয়তে ঘৰখন সুন্দৰভাৱে চলাই আছে, নহয়নে বাৰু? ল'ৰা ছোৱালীক পঢ়াই আছে আৰু বিভিন্ন কামতো তেওঁলোকৰ ল'ৰা ছোৱালীকেইটাকো ব্যস্ত কৰাই ৰাখিছে, ল'ৰাটোক য়োগাত দিছে, নহয়নে? ছোৱালীজনীক ডান্সতো দিছে, খুব ধুনীয়া তেওঁলোকে কৰিছে। ভাল লাগিলে আপোনাক লগ পাই, আপোনাৰ যাতে আৰু উন্নতি হওক তাৰে কামনা কৰিছোঁ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ। আশা কৰিছোঁ আপোনালোকে চাই নিশ্চয় ভাল পালে আৰু নিশ্চয় আপোনালোকৰ উপকাৰ হ'ব, আৰু যিসকলে এই খেতিটো কৰিব বিচাৰিছে তেন্তে নিশ্চয় তেওঁলোকৰ উপকাৰ হ'ব। আৰু কৰক, চৰকাৰৰ ফালৰ পৰা বিভিন্ন সুবিধা দিয়া হয় আৰু কৃষকসকলে সেই সুবিধা ল'ব লাগে আৰু লওক, আৰু লাখ লাখ টকা উপাৰ্জন কৰক, কাৰণ অকণমান ঠাইতে তেখেতে কৰিছে দেখিছেনে, সেইখিনি ঠাইতে তেখেতৰ লাখ টকা উপাৰ্জন হ'ব। গতিকে আমি যদি বহল ভিত্তিত কৰোঁ, চৰকাৰে সেইখিনিও দিব। তেখেতে কৈছে যিখিনি আপোনালোকে যদি শুনিছে গম পাইছে, গতিকে মই আকৌ নতুনকৈ নকওঁ, সেই সুবিধাখিনি আপোনালোকে লওক। ভিডিঅ'টি চাই নিশ্চয় ভাল পালে, আৰু যদি ভাল পালে তেন্তে লাইক কমেণ্ট কৰিব। যিসকলে নতুনকৈ মোৰ ভিডিঅ'টি চাইছে তেওঁলোকে প্লিজ চেনেলটি ছাবস্ক্রাইব কৰি দিব। এনেকুৱা ধৰণৰ ভিডিঅ' লৈ পুনৰ আহিম আপোনালোকৰ মাজলৈ। তেতিয়ালৈকে সকলো কুশলে থাকক, নমস্কাৰ।